নমস্কাৰ বন্ধুসকল, মই আনিকেত সৌৰভ বৰা আৰু আজি আপোনালোকৰ মাজলৈ এটা নতুনকৈ ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো আছে আনবক্সিঙৰ ওপৰত আৰু ভিডিঅ'টো Vivo V21 এতিয়া নতুনকৈ আহিছে 12 5G ফোন হয়, তাৰ আনবক্সিঙৰ। আৰু ইয়াত ডুৱেল ভিউ এইটো কেমেৰা দেখিছে আপোনালোকে, ডুৱেল ভিউ অপশ্যনটো আছে। আৰু এটা আছে, মই আপোনালোকক দেখাইছোঁ, দেখিছে। আৰু এটা আছে এইটো মানে আপুনি স্ক্ৰীণখন যিকোনো ঠাইত এনেকৈ আপুনি ভিডিঅ' কৰি থাকিব পাৰিব। মানে ভ্লগিঙৰ কাৰণে এটা খুব ধুনীয়া ফোন আৰু আপুনি যিকোনো কৰি থাকিব পাৰিব। এয়াই তো বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হ'ল Vivo V21 বক্সটো দেখিছে কিমান চাইনিং কৰিছে, দেখিছে। এইটো আজি আনবক্সিং কৰিম। অলৰেডি মই খুলি থৈ দিছোঁ, গতিকে লৈ চিল পেক নাই। এইখন কাগজখন আৰু ইয়াৰ প্ৰাইচটো আছে, ইয়াৰ প্ৰাইচটো আছে আপোনালোকে ইয়াত দেখিব পাইছে 32,990 ৰুপিজ। আৰু মই এইটো আনিছোঁ ডিছকাউণ্টত, এইটো মই আনিছোঁ 29,700ত আনিছোঁ। এইটো আনিছোঁ মিকি মোবাইল তাৰ পৰা। তো ইয়াৰ লগত এইটো হ'ল মোবাইলটো দেখিছে আপোনালোকে। লেফ্ট চাইডত একো নাই, ৰাইট চাইডত পাৱাৰ বুটান, ভলিউম কি, তাৰপিছত তলফালে আছে চাৰ্জাৰ। তো ইয়াত আমাৰ হেডফোনৰ জেক পোৱা নাই, যিহেতু হেডফোনটো কি চিষ্টেমত দিছে। ইয়াৰ লগত কভাৰ এটা দিছে, কভাৰ ধুনীয়া হয়। তাৰপিছত আছে এইবিলাক, ইয়াত কি এইবিলাক কাগজবিলাক, লগত কাগজ দিছে কিছুমান। তাৰপিছত এইখন Vivo V2050 কুইক স্মাৰ্ট গাইডৰ কিবা হয় এখন। এইবিলাক কি দিছে নাজানো। সিম কাৰ্ড উলিয়াবৰ বাবে এটা পিন, তাৰপিছত চাৰ্জাৰ দিছে। ইয়াৰ লগত চাৰ্জাৰ দেখিব 2.0 ভোল্টৰ ফ্লেছ চাৰ্জাৰ হয়, মানে খুব সোনকালে চাৰ্জ ল'ব। চাৰ্জাৰ হ'ল ডাটা কেবুলডাল। এইটো হেডফোনটোৰ জেকটো দিছে, আৰু লগতে আৰু এটা দিছে। এইটো দিছে হেডফোনৰ জেকটো ইয়াত ভৰাব লাগিব। হেডফোনৰ যিহেতু ইয়াত জেক পিনটো দিয়া নাই, হেডফোনৰ জেক পিনটো ভৰাবৰ কাৰণে একো সুবিধা দিয়া নাই। তো ইয়াত আপুনি এইটো বস্তু লগাব লাগিব। হেডফোনডাল এইফালে সোমাব, আৰু এইটো মোবাইলৰ, আপোনাৰ মোবাইলত। তো এখন চাইডত ৰাখিম। সেইটোৱে মোবাইলটো অন কৰিলোঁ, ৱালপেপাৰ মোমাই দি থৈ দিছোঁ। তো ইয়াত দিছে তিনিটা কেমেৰা দিছে, অন কৰোঁ। আৰু ইয়াৰ চিম কাৰ্ডৰ কাৰণে আছে, এইটো চিম কাৰ্ড ইয়াত সোমাই, চিম কাৰ্ডৰ বাবে এইটো পিনটো ডুৱেল চিম। আপুনি ইয়াত Vivo 5G হয়, এইটো ডুৱেল 5G চিম আপোনালোকৰ দুইখন 5G চিম ইয়াত লাগিব। আৰু ইয়াত
আৰু আপুনি দুখন সিম ভৰাব পাৰিব নহলে এখন সিম আৰু এখন মেমৰি ভৰাব পাৰিব আপুনি দুখন সিম ভৰাই আকৌ মেমৰি ভৰাবলৈ অপচন নাই আৰু ইয়াত আৰু এটা বস্তু দিছে আৰু দেখাই দিম আপোনালোকক কালাৰটো দেখিছে নাই ইয়াত মানে সকলোবিলাক কালাৰে আছে ইয়াত যিকোনো এটা কালাৰ বুলি নহয় গোটেইকেইটা কালাৰ প্ৰতিটো ফোনৰ পৰা বেলেগ বেলেগ কালাৰ দেখা পোৱা যায় ইয়াত খুলিলে খুবেই ধুনীয়া আৰু এতিয়া ফোনটোৰ এবাউটৰ বিষয়ে আহিম এতিয়া বোলো আমি ফোনটো এবাউট ফোন এইটো দেখিছে অক্টাকৰ 2.4 GHz অক্টাকৰ প্ৰচেছৰ দিছে তাৰপিছত এইটো দিছে 8 ইয়াৰ RAM আছে 8GB প্লাছ 3GB ভাৰ্চুৱেল RAM 11GB RAM আৰু এণ্ড্ৰইড 11 হয় আৰু 128GB ফোন ষ্ট'ৰেজ আৰু ইয়াত কেমেৰা কোৱালিটি খুবেই ধুনীয়া হয় ইয়াৰ কেমেৰা কোৱালিটি আপোনালোকক দেখাই দিম মই কেমেৰা কোৱালিটিটো কেনেকুৱা কি হয় আৰু ভিডিঅ'টো আন্ধাৰত কৈ আছোঁ গম পাইছে আছে ভিডিঅ' ফেচিলিটি ডুৱেল ভিডিঅ' ফেচিলিটি আছে এইটো ফ্লেছ লাইট জ্বলোৱা নাছিলে বৰ্তমানলৈকে ডুৱেল পিকচাৰ ভিডিঅ' আপুনি যদি ভ্লগ বনায় তেনেহ'লে এইটো খুবেই ধুনীয়া এটা ফোন এইটো আপুনি ডুৱেল ইউজ কৰিব পাৰে দেখিছে এয়া আপুনি ফ্ৰণ্টৰ পৰাও আপোনাৰ ফেচটো ভিডিঅ' কৰি থাকিব আৰু বেকৰ পৰা আপুনি ভিডিঅ' কৰি থাকিব পাৰিব আছে কিবা কিবি কিন্তু মই ইমান ভালকৈ চোৱা নাই যিটো পাছলৈ গম পাম কি কি ফেচিলিটি দিয়া আছে আৰু ইয়াত নাইট মোডৰ আছে তো সেইবিলাকতো গম পাইছে নাইট মোডত কেনেকুৱা কি হ'ব কি নহ'ব দেখাম আপোনালোকক দেখিছে ভিডিঅ' কৰিব পৰা যায় সেইটো ব্লগিঙৰ কাৰণে খুবেই ধুনীয়া সুবিধা দিছে ইয়াত আৰু দুটামান অপশ্যন দিছে দেখাম আপোনালোকক ডাইনামিক এফেক্টছ এইটো দেখিছে এম্বিয়েন্স লাইট এফেক্ট ইয়াত আপোনাৰ ফোন আহিলে আপোনালোকৰ ইয়াত কেনেকুৱা ধৰণৰ কি লাইট জ্বলিব এয়া দেখিছে আপোনাৰ ফোন আহিলে এনেকৈ চুপটোৰে এনেকৈ জ্বলিব লাইট আৰু আছিলে নটিফিকেশ্যনৰ আছিলে দেখাম মই আপোনালোকক নটিফিকেশ্যনৰ বাবে যিকোনো এফেক্ট দিব পাৰে feature is it
আৰু ইয়াৰ প্ৰাইজৰ বিষয়ে ক'লোঁ আপোনালোকক ইয়াৰ প্ৰাইচটো 32,000 কিমান আছিলে ইয়াৰ প্ৰাইচটো আছিলে 32,990 আছিলে তো আৰু এইটো মই আনিলোঁ 29,700 আনিছোঁ তো ইমানে আৰু এইটোৱে মোবাইলটো আৰু মোবাইলটোত ধুনীয়া ধুনীয়া দুটামান বস্তু আছে আপুনি যদি গেমাৰ হয় তেনেহ'লে গেমাৰৰ বাবেও ধুনীয়া ইমান বেয়া নহয় গেমাৰৰ বাবে ধুনীয়া এটা হেৰি হয় ইয়াত দিছে আল্ট্ৰা গেম মোড দিছে ইয়াত এইটো পোৱা নাযায় কিছুমান মোবাইলত আল্ট্ৰা গেম মোড দিছে গতিকে গেমিঙৰ কাৰণে এটা ধুনীয়া ফোন হয় যিসকলে গেম খেলে তো তেওঁলোকৰ বাবে ধুনীয়া হয় আৰু ধুনীয়া খুবেই ফাষ্ট এয়া দেখিছে এইফালে থাকিব আপোনালোকৰ গেমিঙৰ হেৰিটো ধুনীয়া ফোনটো তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ তো ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেণ্টত আৰু যিসকলে মোৰ চেনেলটোৰ ভিডিঅ'সমূহ নতুনকৈ চাইছে বা প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া মোৰ পৰৱৰ্তী আহিব লগা ভিডিঅ'সমূহ পাব তো আজিলৈ ইমানতে এৰিছোঁ বাই বাই